Start. মাংস আছে, চালাদ, আৰু এইখন যে আপোনাৰ বৰুৱা ফাকুৱাত যাওঁতে আচাৰ লাগিছিল, মানে বীজলৈকে আচাৰ। কোলা নিমখ, মাছটো মাৰ গাইছ, মাছো আছে দেই, মই গমেই নাপাওঁ। এনে কষ্টকে খাই ভিডিঅ'টো বনাই ৰখা পাই যে তেনেহে কথা।
আলু প্রিয় বস্তু। আলু খাই আলু নিচিনা ফুলি গৈছে নহয়। সকলো বেয়াহে মানুহে ভাবে চাগে এখন দুটা ভাত খোৱা ভিডিঅ' চাই আমি কি লাভ পাম, হয়নে? হয়নে? ভাত খোৱা ভিডিঅ' চোৱাটো আমিওযো বেলেগ, খোৱাটো আমিযো বেলেগ, হয় নহয়? যোনে খাই ভাল পায় তাৰ সোৱাদটো বেলেগ, যোনে খাই ভাল পায় তাৰ সোৱাদটো বেলেগ। মই ভাত খাব আহিলে বেলেগৰ ভাত খোৱা ভিডিঅ' চাই লওঁ, তেতিয়া মোৰ ভোক লাগে। মানুহৰ জীৱনত বেয়াও ভাল থাকে না, হয় নহয়? চবৰে বেয়াটো ভালটো চবৰে থাকে। কমেন্ট বক্সত আহি বেয়া কমেন্ট কৰাকেইটা কি হ'ব, ভালনে? পৃথিৱীত ভাল বেয়া ভাল থাকে, তাত দুখ কৰি লাভ নাই। চব মানুহে আকৌ একচুৱেলি পইচাৰ কাৰণে ভিডিঅ' নবনায়।
কিছুমান মনৰ মানে শান্তি বা এণ্টাৰটেইনমেণ্টৰ কাৰণে ভিডিঅ' বনায়। বাই বাই, ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিব আৰু কেনেকুৱা পালে জনাব।